तो कैसे हो आज की पब्लिक, वेलकम बैक टू माय चैनल विथ अनदर न्यू ब्लॉग वीडियो। तो मतलब मैं ভাবিছো যে তোমালোকে সবে কমেন্ট কৰি কবা যে সবে আৰু কৈ থাকে যে অসমীয়াত বনোৱা ব্লগ। তো মই ভাবিছো অসমীয়াতে বনাও আৰু কি কি মই বনাই আছিল হিন্দীত, কাৰণ মই যেতিয়া মই মহাৰাষ্ট্ৰত আছিল তেতিয়া বহুতখিনি সাবস্ক্রাইবাৰ বাহিৰৰ আছিল। তো আজি মই কথা এটা কম, মতলব বহুত দিনৰ পৰা ভাবি আছিলোঁ মই ট্ৰিপ এটা প্লান কৰিম, কাৰণ মোৰ বহুত দিন ভিডিঅ' অহা নাই হয়নে। তো ফাইনেলি মই ভাবিছো ট্ৰিপ এটা প্লান কৰিছো। কাইলৈ মোৰ ফ্লাইট আছে গুৱাহাটীৰ পৰা, কাৰণ মোৰ যে একশ্যন কেমেৰাটো লৈছিলোঁ তাৰ কাৰণে বহুতখিনি এচেচৰিজ কিনিব আছে। তো ৰাতিপুৱা গৈ পেলাই বস্তুখিনি কিনিব নোৱাৰিম, যিকোনো কাৰণ আমাৰ এই জেগাত পোৱা নাযায়, ডিঙত পোৱা নাযায়, নগাঁৱতো পোৱা নাযায়, সেইকাৰণে গুৱাহাটী গৈ পেলাই ভাবিছোঁ বস্তুখিনি কিনি লওঁ। আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক, মই কলকাতা যাম, কলকাতাৰ পৰা নেক্সট প্লান কৰিম কি কৰিম আপোনালোকে চাই থাকিব পাৰিব। আৰু ইনষ্টাত ফ'ল' কৰি ল'ব হা, তেতিয়া মই আপডেটবিলাক দি থাকিম, গম পাব মই ক'ত যাম। আৰু ইয়াত শ্বেয়াৰ কৰি দিব, এতিয়াতো অসমীয়াত ভিডিঅ' বনাইছোঁ ন, ইয়াত পূৰা শ্বেয়াৰ আৰু লাইক কৰি দিব দেই। কৈ দিছোঁ হা, মই ট্ৰিপটো বহুত বহুত মতলব বহুত বেছিয়ে বেলেগ বেলেগ ইণ্টাৰেষ্টিং হ'ব, কিন্তু বহুত ডাঙৰ ছাৰপ্ৰাইজ দিবলৈ গৈ আছোঁ মই। মতলব কাইলৈতো মই কলকাতা যাম, কলকাতাৰ পিছত ক'ত যাম এইটো বহুত ডাঙৰ ছাৰপ্ৰাইজ হ'ব। ভিডিঅ'টো চাই থাকিব, আপোনালোকে সদায় মোৰ ভিডিঅ'টো চাব আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আৰু বেল আইকনটো দবাই দিব, তেতিয়া সদায় চাই থাকিব পাৰিব আপডেটটো মই ক'ত যাম। বহুত ডাঙৰ ছাৰপ্ৰাইজ দিব গৈ আছোঁ আপোনালোকক, ইয়াৰ বহুত কষ্ট হ'ব মোৰ, বহুত মেহনত লাগিব, বাট ছাপৰ্ট কৰিব তেতিয়া ভাল লাগিব দেই। I've been getting out of bed these past few days. Think it's fair to be proud about it. I quit ordering from all those fast food chains. I'm feeling better. মই আছোঁ নগাঁৱত আৰু মেইন প্ৰব্লেমটো কি হ'ল, মানে লকডাউন ন, লকডাউনৰ কাৰণে ইণ্টাৰষ্টিক বন্ধ হৈ আছে। ইণ্টাৰষ্টিক বন্ধ হোৱাৰ কাৰণে মানে লাইন গাড়ীবিলাক নাযায়, প্ৰাইভেট গাড়ী যায়, সেইকাৰণে মই বহি আছোঁ এতিয়া ইন'ভাত প্ৰাইভেট গাড়ী। অলপ ইয়াত ভাড়াটো অলপ বেছি, কিন্তু উপায় নাই, যাবতো লাগিব, কিন্তু ইণ্টাৰষ্টিক বন্ধ হৈ আছে। ইয়াৰ পৰা নগাঁৱৰ পৰা জাগীৰত নি পেলাই নমাই দিব, জাগীৰৰ পৰা বেলেগ গাড়ীত যাব লাগিব, তাত থাকি প্ৰাইভেট গাড়ীত যোৱাই ভাল, ভাড়াটো অলপ বেছি হ'লে ইয়াতে যোৱাই ভাল, সোনকালে পাই যাম। টাইম হৈ আছে 11:30 হৈছে আৰু মই এতিয়া ৰেষ্টুৰেণ্টত ছুটি এটা কাৰণে উঠিলোঁ ৰাতিপুৱা ৰাতিপুৱাই ওলাইছোঁ, মই বহুত সোনকালে গৈছিলোঁ, গাড়ী নাছিলে লকডাউনত, এতিয়া সেইকাৰণে মই বহুত সোনকালে ওলাইছিলোঁ গাড়ীৰ কাৰণে। এতিয়া 11:30 হৈ গ'ল আৰু মই এতিয়া ৰেষ্টুৰেণ্ট মই ছুটি এটা খাই লওঁ, চিকেন ফ্ৰাইড ৰাইচ অৰ্ডাৰ কৰিছোঁ, খাই পেলাই তাৰপিছত বস্তু কিনিবলৈ যাম। কেমেৰা বস্তু নহ'লে মই গৈ ফাৰ্ষ্টত গৈ ৰেষ্টুৰেণ্ট ওলাম, গৈ পেলাই ৰুম ল'ম, মই দেখাই আছোঁ। পিছত ৰুম লৈছোঁ, ৰুমৰ পৰা বাহিৰৰ পৰিৱেশটো চাওক কি মজা গুৱাহাটীৰ ভিউটো। আৰু আজি ভিডিঅ'টো ইয়াতে চেচ কৰি কাইলৈ তাৰ পৰা ষ্টাৰ্ট কৰি দিম, দুইটা এপিছোড একেলগে দি দিম। গুড মৰ্ণিং ফ্ৰম গুৱাহাটী, ৱেলকাম বেক টু মাই চেনেল আই এছ কে ৰেচ উইথ নিউ ব্লগ ভিডিঅ'। তো যিহেতু কালি আপোনালোকে গম পায় মই গুৱাহাটীত আছিলোঁ মানে কালি মোৰ লগৰকেইটা আজি আহিব, আজি ফ্লাইট আছে 10:12:30, তো এতিয়া এয়াৰপৰ্টত যাম। আৰু মই মানে খানাপাৰালৈ গুচি আহিছোঁ, কালি মই বেলতলা আছিলোঁ, ৰুম লৈ পেলাই আছিলোঁ, কাৰণ কালি মোৰ কেমেৰা বহুতকেইটা বস্তু কিনিব লগা আছিলে। আৰু মই ইয়াৰ পৰা এতিয়া মই লগৰকেইটাৰ কাৰণে ৰৈ আছোঁ, লগৰকেইটা আহিব, আহি পেলাই একেলগে আমি এয়াৰপৰ্টত যাম, আৰু তাৰপৰা ফ্লাইট আছে আমাৰ 12:30। It's just another doorway to open up and see what kind of lifeline will be waiting there for me. Welcome to Lokapriya Gopinath Bartol International Airport. তো ইয়াত আমি পালোঁ, আহি পেলাই এইখিনি খোজকাঢ়ি যাব লগা হৈছে, কাৰণ আমি মানুহ হ'ল 5 আৰু ইয়াত নট এলাউড, বুজিছেনে নাই বস্তুটো। এতিয়া ভিতৰত যাম, আৰু মোৰ লগত আছে এই 3 আৰু এইজন এজন জনী ভাই। বস্তুখিনি দিলোঁ, দি পেলাই এতিয়া সৰু বেগটো এক্সট্ৰা কৰিলোঁ, এক্সট্ৰা কৰি পেলাই বস্তুবিলাক এতিয়া ভৰাই ধুনীয়াকৈ আৰু আগলৈ যাম। আৰু আগলৈ গৈ পেলাই অলপ টাইম ৱেইট কৰিব লাগিব, গোটেইখিনি বস্তুখিনি এতিয়া বেগত ভৰাই লওঁ, ভৰাই পাই পেলাই তাৰপিছত বৰ্ডিং পাছটো দেখাই আছোঁ। এইটো হ'ল আমাৰ বৰ্ডিং পাছ, গোটেইখিনি কাম কৰিলোঁ, মানে প্ৰব্লেম হ'ল, আমি মানে ভেকচিন লোৱা নাছিলোঁ ন, এতিয়া শুনি আছোঁ কলকাতা গৈ মেণ্ডেটৰী দিছে হেৰিটো আমাৰ কি কয় ভেকচিনেশ্যনটো আৰু RCPCR টেষ্টটো, বাট আমিতো টেষ্টটো কৰাই নাই, আমি ৰেপিড টেষ্টটোৱে কৰি আহিছোঁ, গম নাপায় যে এইটো বৰ্ডিং পাছ। আৰু এইটো ইয়াতো মাস্ক দি দিছে ভিতৰত, আৰু এইটো ডাঙৰ মুখা এখন দি দিছে লগাবলৈ, ডাঙৰ মাস্কটো একদম মানে ঝাকাচ, আৰু এইটো খুলি পেলাই লগাই ল'ম। আৰু ইয়াত লগাই ল'লোঁ আমি এয়াৰপৰ্টৰ মাস্কখন যোনখন আমাক দিছে ইয়াৰ পৰা, আৰু ইয়াত বহুতখিনি বস্তু দিছে, এইটো চেনিটাইজাৰ আৰু ডাঙৰ মাস্কখনটো দেখালোঁ আপোনালোকক, এইখন এইটো লগাই ল'ম। আৰু লগাই পেলাই তাৰপিছত 12:30 আছে ফ্লাইট,
তাত পোৱাৰ পিছত কিবা কইবা গম নাপাওঁ আৰ্টিফিচিয়েল টেষ্টৰ কাৰণে আমাৰ ৰখাই দিব পাৰে কোৱাৰেণ্টাইন দিব বুলি কৈ আছে বাট এনি হাও আমি ওলাব লাগে আৰু ভুল আমাৰ হয় ভেকচিনটো ল'ব লাগিছিল কিন্তু আমি গম নাপাওঁ যে ভেকচিন ল'লে ৰেপিড টেষ্টত নহয় বুলি এতিয়া কৈ আছে ৰেপিড টেষ্টটো নহয় আৰ্টিফিচিয়েল টেষ্টটো লাগে দেখা যাওক কি হয় উঠিলোঁ বহিলোঁ তাৰপৰা এতিয়া তাত যাম ডাইৰেক্ট কলকাতাৰ আৰু ইয়াৰ পৰাতো প্ৰব্লেমটো কৈছিলোঁ কি বা কৰে এতিয়া আই টেষ্টটো আমাৰ তাত ভেকচিন দিয়া নাছিলোঁ তাৰ কাৰণে কি হয় জনাম বাৰু এতিয়া বহিছোঁ পেলাই সব বেলেগ বেলেগ গৈছে মই ইয়াত গৈছোঁ মোৰ বেলেগ মোৰ লগৰজন আগত আছে আৰু তাৰপিছত আৰু কি হয় বাৰু সব মোক জনাই থাকিম আৰু কেনেকুৱা হয় বা তাতো কিছু এনে কোৱাৰেণ্টাইন কৰিব লাগে নালাগে এইখিনি জনাম আৰু বাই বাই গুৱাহাটী আৰু এতিয়া ফ্লাইট ওপৰলৈ উৰিব আৰু ইয়াৰ পৰা পূৰা ড্ৰোনছত দেখিবলৈ পাম আমাৰ লগত ড্ৰোনটো নাই বাট লাহে লাহে ফ্লাইট উৰিব ৰং ধুনীয়াকৈ দেখা পাম ঔ এতিয়া 1, 2, 3 অ' উৰা নাই নেকি ৰ'ব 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 এক মিনিট ষ্টাৰ্ট ইয়াৰ পৰা ড্ৰোনছতটো চব কেনেকুৱা ড্ৰোনছত নহয় মানে মই বহি আছোঁ ফ্লাইটত তাৰপৰা তলত ধুনীয়াকৈ মজা আছে ঔ বাই বাই টাটা গুৱাহাটী কলকাতা গৈ পেলাই আকৌ কিমান দিন পিছত ঘূৰি আহোঁ ঠিক নাই তেতিয়া আকৌ লগ পাম ধুনীয়াকৈ আপোনালোকে চাৰক কি গুৱাহাটীটো একদম মানে চাকা আছে আৰু চাওক লুকচটো মানে ড্ৰোন হ'লে দেখাব পাৰিলোঁ হয় বাট এতিয়া ফ্লাইটত বহি ড্ৰোন শ্ব'টো বিন্দাছকৈ আপোনালোক দেখাব পাৰিছোঁ আৰু মজাকৈ আৰু দেই ন কেনেকুৱা লাগিছে কওক ভিউটো ওপৰৰ পৰা বিন্দাছকৈ চাওক আৰু এইটো কলকাতা আমি পাই গ'লোঁ তলত হ'ল কলকাতাৰ ওপৰৰ পৰা ড্ৰোন শ্ব'টো চাওক কি মজা আছে ড্ৰোন শ্ব'ট নহয় আৰু ফ্লাইটত বহি আছোঁ এইটোৱে আমাৰ ড্ৰোন আৰু এতিয়া কি কওঁ উপায়টো নাই ওপৰতে বহি আছোঁ এতিয়া ওপৰৰ পৰাই দেখাইছোঁ এনেই কলকাতা চিটি ইয়াৰ পৰা আৰু কলকাতা চিটি মানে এয়াৰপৰ্ট ছাইড ইয়াৰ পৰা এতিয়া আমি তলত যাম আৰু গৈ পেলাই নামিম কিন্তু ইয়াৰ পৰা লুকচটো খুব বিন্দাছ লাগিছে চাওক বহুত ওপৰত আছোঁ এতিয়ালৈকে লিহে ক'বলৈ মানে লাহে লাহে তলত গৈ আছে ফ্লাইটটো ওপৰৰ পৰাই ধীৰে ধীৰে তলত গৈ আছে আৰু মজা আছে ওপৰৰ পৰা চালে ফিলেই বেলেগ আৰু ন বিন্দাছকৈ চাব পাৰি গোটেই এৰিয়াটো কি ক'ব আৰু মজা আছে চাই থাকোঁ আৰু আপোনালোকৰ ওপৰৰ পৰা ৱেলকাম টু কলকাতা এয়া চাওক আৰু ভিউটো ওপৰৰ পৰা ড্ৰোন শ্ব'ট আমাৰ এইটো বেলেগ ড্ৰোন আৰু ওপৰৰ মাছ ধুনীয়াকৈ আৰু লুকটো চাই থাকক মজা আছে অ' কলকাতা আহি পালোঁ আৰু 1, 2, 3 এতিয়া লেণ্ডিং হ'ব আৰু মজা আছে এইটো চাওক লেণ্ডিং হ'ব আৰু একদম তলত আহিলে আৰু ধুনীয়াকৈ এতিয়া আমি সবচে ফাৰ্ষ্ট আৰু এতিয়া চাওক কি ঝাটকা এটা মাৰি পেলাই লেণ্ডিং দিব দিয়ে আৰু মই ভয় লাগি যায় কিন্তু বাপৰে বাপ এতিয়া 1, 2, 3 আৰে হোৱা নাই নেকি ৰ'ব বাৰে বাৰে 1, 2, 3 হৈ গ'ল লেণ্ডিং বহুত ভয় লাগে কিন্তু বহুত ঝাটকা মাৰি পেলাই দিছে যে লেণ্ডিংটো তাও ভয় লাগি যায় বহুত কেনেকুৱা লাগে মানে কিবা খুন্দা মাৰিব নেকি বাট তেনেকুৱা কেতিয়াও নহয় বাট এতিয়া ধুনীয়াকৈ এইখিনিৰ পৰা চাই থাকক আৰু আগত গৈ পেলাই আমি নামিম নামি পেলাই সবচে ফাৰ্ষ্ট আমাৰ কাম এইটোৱে হ'ব ইয়াত আমাক ধৰে নেকি কাৰণ তাততো কৈছিলে আমাক আমাক কোৱাৰেণ্টাইন কৰি দিব এতিয়া কোৱাৰেণ্টাইন কৰে নে নকৰে সেইটো চবৰে ভয় আমাৰ এতিয়া আমি আহি পালোঁ আমি আহি কলকাতা পাই গ'লোঁ কলকাতা পালোঁ কিন্তু প্ৰব্লেমটো সেইটোৱে মই যে কৈছিলোঁ এতিয়া আমিতো ভেকচিন লোৱা নাছিলোঁ ভেকচিন নোলোৱাৰ কাৰণে এতিয়া আমাক ৰখাই দিয়ে কি কয় গম নাপাওঁ বস্তুটো এতিয়া আমি বেগ ল'ম সবচেছত বেগ লৈ তাৰপিছত ওলাবলৈ এই ওলাম ওলোৱাৰ তাৰপিছত কিয় তাত সোধে যদি কি হয় উপায়টো নাই যদি কোৱাৰেণ্টাইন দিয়ে কোৱাৰেণ্টাইন কৰিব লাগিব আৰু যদি ওলাব পাৰোঁ আৰু কাৰণ আমাৰ তাততো ৰেপিড টেষ্টটো আমি কৰি আহিছোঁ ন সবচে ফাৰ্ষ্ট আমি লৈ ল'ম বেগ এইটো ইয়াত আহি আছে বেগবিলাক আহি আছে 3 নম্বৰ বুলি ইয়াত চাওক 3 নম্বৰ যিটো পিছফালে লিখা আছে ন 3 এইটো আমাৰ এইটো ছেকশ্যনত আহিব বেগ বেগটো লৈ ল'ম লৈ পেলাই এক্সিট গেটত যাম এক্সিট গেটত যোৱাৰ আগত যদি আমাক সোধে আৰু তাৰ কাৰণে কৰোণা ৰেপিড আৰ্টিফিচিয়েল টেষ্টটো চাৰ্টিফিকেট লৈ আহিছোঁ নে নাই ভেকচিনেশ্যন কৰিছোঁ এইটো যদি সোধে তেতিয়াতো আমি কোৱাৰেণ্টাইন যাব লাগিব পাক্কা আগে বেগ বেগটো ল'লোঁ লৈ পেলাই এতিয়া আৰু মই মাজে মাজে হিন্দীটো আহি যাম মই আগত হিন্দীতে আছিল ন কিন্তু মই এতিয়া নতুনকৈ চুইচ কৰিছোঁ আসামিছত অলপ প্ৰব্লেম হয় বাট এতিয়া বেগটো ল'লোঁ চবেই আমি বেগ ল'লোঁ চবেই বেগ লৈ পেলাই এক্সিট গেটত গৈ আছোঁ তাত যদি সোধে আৰু আৰ্টিফিচিয়েল টেষ্ট খুজিলেতো উপায় নাই কোৱাৰেণ্টাইনৰ কাৰণে ৰ'বই লাগিব ধেত আমি ওলাই গ'লোৱে লাগাই নাই একো সোধাই নাই কোনেও একো সোধাই নাই তাত কিন্তু বম ভয় দেখাইছে কিন্তু তাত কোৱাৰেণ্টাইনত কৰি দিব 8 দিন নে 10 দিন কোৱাৰেণ্টাইনৰ কথা কৈ আছিলে 10 দিন কোৱাৰেণ্টাইন কৰিব বোলে আৰ্টিফিচিয়েল টেষ্ট নাই ভেকচিনেশ্যন নাই বুলি কিন্তু এতিয়া আমি অলৰেডি বাহিৰত ওলাই গ'লোঁ বাহিৰত ৰৈ আছোঁ এতিয়া টেক্সি বুক কৰিম টেক্সি বুক কৰি আছে কোনেও একো সোধাই নাই বি ধেত বহুত টেনশ্যনত আছিলে কিন্তু এতিয়াতো টেনশ্যন ফ্ৰী বিন্দাছ যাব পাৰোঁ আৰু এতিয়া নিউ টাউন যাম এতিয়া গাড়ী বুক কৰি আছোঁ গাড়ী বুক কৰি নিউ টাউন যাম নিউ সবচে ফাৰ্ষ্ট নামি পেলাই ইয়াত আমি চাহ ল'লোঁ কলকাতাৰ চাহ ফাৰ্ষ্ট কিমানকৈ লৈছোঁ চাহ
কলকাতা আহি পেলাই এইটো অসমৰ শৰাই জাপি দেখিলে মনটো খুশ হৈ যায়নে অসম ভৱন এইটো চাওক কি লিখা আছে অসমীয়াত কলকাতাত আহি পেলাই অসম ভৱন ইয়াত লিখা আছে মই যে কৈছিলোঁ ডিষ্টেঞ্চটো কম এইটো কলকাতাৰ পৰা এয়াৰপোৰ্টৰ পৰা এতিয়ালৈকে অসম ভৱনলৈকে টোটেল হৈছে 13 কিলোমিটাৰ বুজিছে ইয়াত কয় এয়াৰপোৰ্টত আহিলে কোনোবাই থাকিব আহিলে ইয়াত ডাইৰেক্ট আহিলে হ'ল প্ৰব্লেমটো কি হ'ল গম পাইনে এজন আমাৰ অসম ভৱন আছে তাত গৈছোঁ তাত গৈ পেলাই ফাৰ্ষ্টত সুধিছে আগৰ পৰা বুকিং কৰিছিলোঁ ঠিক আছে এইটো আমি আগত বুকিং কৰা নাই এতিয়া বাৰু বুকিং হ'লে এতিয়া বুকিং হৈ যাব অফলাইনে বুকিং হ'ব কিন্তু ইয়াৰে 2500 খুজিছে পাৰ বেড মানে দুজনকৈ থাকিব পাৰি এজন ৰুমত 2500 ঠিক আছে তো আমি সুধিছোঁ যে অসমৰ মানুহৰ কাৰণে কিবা ডিছকাউণ্ট নাই নেকি কৈছে ডিছকাউণ্ট নাই চব মানুহৰ কাৰণে একেটাই আৰু কথা এইটো নহয় চৰকাৰে যদি দিছে চৰকাৰে যদি দিছে অসম চৰকাৰে দিছে তো কিবা এটা ডিছকাউণ্ট হ'ব লাগে নালাগে বাৰু কওকচোন আপোনাক জনাব ডিছকাউণ্টটো হ'ব লাগিছিল আৰু বাট আৰু এটা কথা কৈ আছোঁ হা মই এবছৰ আগত যোনটো কলকাতাত যোনটো বড়োলেণ্ড গেষ্ট হাউচ আছে হা তাত এনেই 3000-4000 লয় এনেই বেলেগ মানুহৰ পৰা আৰু মইতো বড়োলেণ্ডৰ নহয় মোৰ ফ্ৰেণ্ড এজন আছিলে বড়ো
তালো থাকিব আইছো 300 কে লৈছে ঠিক আছে 300 আমি তিনজন আছো এটা রুমত অ্যাডজাস্ট কইবলা 300 লৈছে অনলি 300 আতা তো ব্রেকফাস্ট দিছে বাকি আমি বাৰু কিনি গলে লৈছো কথা নাই তো এত সমপাজিতে আইছো দাই ইগনোর কৰি আছে কইছে নালা নহয় সবৰ কাৰণে এটা ৰেট বলে 2500 কে তো এইটো মানে আছৰি লাগিছে আৰু ভাবি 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 গলা যায় যে 2500 কে অসমৰ মানুহৰ কাৰণে নো ডিসকাউন্ট নাথিং মানে একোই নাই আৰু কি আৰু এতিয়া মনটো মানে ডিপ্ৰেশ্যন সবে মানে বেয়া লাগিছে আৰু ডিসএপইণ্টেড ৰিয়েলি এতিয়া বেলেগত গৈ আছো এতিয়া মানে মোৰ এইজন ফ্ৰেণ্ড কাৰিজন সি আগত আছিলে মানে ক'ৰবাত বেলেগত আছিলে তাত মানে অলপ কমত পায় হোটেলবিলাক ইয়াত 2500 থাকিও পাৰি বাট অসমৰ মানুহৰ কাৰণে কিবাটো এটা হেৰি কৰিব লাগে ন কিবা অলপ হ'লেও ডিচেণ্ট কৰিব লাগে নকৰে যদি ঠিক আছে কথা নাই এতিয়া বেলেগত গৈ আছো আৰু তো ফাইনেলি আমি ৰুম ল'লোঁ ৰুমটো মানে ক'ত ল'লোঁ ৰাভাৰ চৰ্চিৰ ওচৰতে ইয়াতে মানে কম দামতে পাইছোঁ ৰুমটো আৰু আমিতো কম দামতে ল'বৰ কাৰণ বহুত দিনৰ ট্ৰিপ হয় যেতিয়া অলপ মেনেজ কৰিব লাগিব তো ইয়াতে ৰুম ল'লোঁ ৰুমটো সৰু দুজনকৈ ডাবল বেড আমি দুজনকৈ ইয়াত দুজন লৈছোঁ তাত তিনিজন তো ইয়াতে ৰুম লৈ লৈছোঁ আৰু এতিয়া ধুনীয়াকৈ এতিয়া ভাবিছোঁ ফ্ৰেছ হওঁ ফ্ৰেছ হ'বলৈ খানা খাওঁ কিন্তু কাৰণ ৰাতিপুৱা খাইছিলোঁ দিলে খোৱাই নাই ইয়াতে বস্তু চব থৈ দিছোঁ এইখিনি চাওক বস্তু বেগ চেগ চব থৈ দিছোঁ ইয়াতে এতিয়া এইখিনি চেটেল কৰিম এতিয়া নকৰোঁ মানে এতিয়া ফ্ৰেছ হ'ম সবচে ফাৰ্ষ্টটো ফ্ৰেছ হ'ম ফ্ৰেছ হৈ পেলাই বাহিৰত গৈ কিবা এটা খাওঁ খাই পেলাই তাৰপিছত অলপ ৰেষ্ট ল'ম ৰেষ্ট লৈ পেলাই ইভিনিং কিনিব যাম কিবাকিবি কিনিব যাম বহুত বস্তু কিনিব আছে যেনেকৈ মোৰ বেগ এটা লগোৱা আছে বেগটো চি গ'ল আপোনালোকক দেখাইছিলোঁ তাৰপিছত ধুনীয়াকৈ আৰু জেগা কিছুমান দেখাম আৰু আজি আৰু বেছি একো নহয় আজি ইমানেই হ'ব আৰু জাৰ্ণি কৰি আছোঁ অলপ ৰেষ্ট ল'ব লাগিব কাইলৈ পৰা আপোনালোকক ছাৰপ্ৰাইজ দিওঁ ষ্টাৰ্ট কৰিম আৰু ভাল ভাল জেগাত যাম কেইটামান জেগা আছে কেইটা নকওঁ আৰু কাইলৈ ব্লগত চাব একদম মজা মজা জেগাত যাম গৈ পেলাই ধুনীয়াকৈ আপোনালোকক দেখাবলৈ বহুত ট্ৰাই কৰিম তো এতিয়া চাই থাকক আৰু ভিডিঅ'টো লাইক আৰু বহুত কৰি দিব আৰু বহুত বহুত বেছি কষ্ট কৰি আছোঁ প্লিজ শ্বেয়াৰ কৰি দিব আপোনালোকে ভিডিঅ'টো আৰু লাইক এটা জৰুৰ কৰি দিব ইয়াছ আৰু এতিয়া বাহিৰত যাওঁ এতিয়া ফ্ৰেছ হৈ পেলাই গৈ পেলাই কিবা এটা খাই আহোঁ এতিয়া আমি অলপ ওলাই আহিছোঁ আৰু দুপৰীয়া যোনটো ভাতটো খালোঁ হা মই মানে চবকে কৈ দিওঁ যোনে কলকাতা বা বেলেগ জেগাত গ'লে ফাৰ্ষ্টত মেনু চাই লোৱা ভাল আৰু সুধি লোৱা ভাল যে কোনটো বস্তু কেনে কিমান ল'ব আমি কি কৰিলোঁ ডাইৰেক্ট হোটেলত গ'লোঁ হা হোটেলত গ'লে মটন খালোঁ মটন আৰু এটা বিৰিয়ানী খাইছোঁ হা মটন বিৰিয়ানী আৰু ৰুটি খাইছোঁ তাৰপিছত লাষ্টত মানে বিলটো সুধিছোঁ বিলটো কিমান ডাইৰেক্ট 702 টকা 702 ৰুপিজ হৈছে তো মই এইটো কৈ দিওঁ চবকে যোনে আহা প্লিজ মেনুখন চাই ল'বা বা সুধি লওক ফাৰ্ষ্টত সুধি লওক ভাল ইয়াৰ বাহিৰৰ জেগাত অসমৰ নিচিনা নহয় চবতে তো সেইটোৱে আৰু আজি বস্তু কিনিব নগ'লোঁ বহুত ভাগৰ লাগিছে এতিয়া গৈ পেলাই বহুত টোপনিও ধৰিছে ৰেষ্ট কৰিম আৰু ইডিট কৰিলোঁ বহুত টাইম লাগিল এইটো লাষ্ট শ্বৰ্টটো লৈ আছোঁ তাৰপিছত ধুনীয়াকৈ কাইলৈ ওলাই যাম আৰু বেলেগ বেলেগ জেগাবিলাকত তো আজি ইমানতে ব্লগটো ইয়াতে শেষ কৰি দিওঁ হা আৰু যোনে ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা ঠিক আছে ইমানতে শেষ কৰিলোঁ বাই